নমস্কার এই মুহূর্তত এটা উদ্বেগজনক খবর লৈ আহিছো আগন্তুক 24 ঘণ্টা সাবধান হওক রাজ্যবাসী কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰ তৰফৰ পৰা সাবধান বাণী জাৰি কৰা হৈছে কেবাখনো জিলাত বতৰ বিজ্ঞান কেন্দ্ৰ এলার্ট জাৰি কৰিছে আগন্তুক 24 ঘণ্টা ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই কোন কোন জিলাত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে আমি আপোনালোকক জনাম কিয়নো আজিৰ দিনটোত নতুন তালিকা প্ৰকাশ কৰা হৈছে আগন্তুক 24 ঘণ্টা সাবধান হওক কিয়নো ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ সাবধান বাণী জাৰি কৰা হৈছে সাতখনকৈ জিলাত বজ্ৰপাতৰ সাবধান বানি বতৰ বিজ্ঞান কেন্দ্ৰৰ কোন কোন জিলাত হ'ব বজ্ৰপাত বা কোন কোন জিলাত বজ্ৰপাতৰ এলার্ট জাৰি কৰা হৈছে এই জিলাসমূহৰ নাম ইতিমধ্যে প্ৰকাশ কৰিছে কেবাখনো জিলাত ধুমুহা বৰষুণ আহিব সাৱধানে ঘৰৰ বাহিৰ হ'বলৈ আহ্বান জনোৱা হৈছে ৰাইজক আৰু হাতখনকৈ জিলা দিয়ে লয়লা জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ আমি জনাইছো ডাঙৰ খবৰ কোন কোন জিলা দিয়ে লয়লা জাৰি কৰা হৈছে আজিৰ দিনটো নতুন তালিকা বতৰ বিজ্ঞান কেন্দ্ৰ প্ৰকাশ কৰিছে এই জিলাসমূহৰ ভিতৰত আছে লক্ষীমপুৰ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ জিলাত ধুমুহা বৰষুণ হ'ব পাৰে আগন্তুক 24 ঘণ্টা অৰ্থাৎ আগন্তুক 24 ঘণ্টা নিয়েলোৱালা জাৰি কৰা হৈছে কেবাখনো জিলাত উজনিৰ পৰা নামনি লৈ কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰয়ো জাৰি কৰিছে এলার্ট আৰু ইয়াৰ লগতে ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা কেবাখনো জিলাত এলার্ট জাৰি কৰা হৈছে আৰু এই মুহূৰ্ততে অতিকৈ উদ্বেগজনক খবৰ ঘৰৰ বাহিৰ হওঁতে সাৱধান হওক কিয়নো সাৱধানে ঘৰৰ বাহিৰ হ'বলৈ আহ্বান জনোৱা হৈছে সাতখনকৈ জিলাত আজিৰ দিনটো ধুমুহা বৰষুণ আৰু বজ্ৰপাতৰ এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আমি আপোনালোকক এই জিলাসমূহ দেখুৱাম আজিৰ দিনটোত যিহেতু এক বিশেষ তালিকা প্ৰকাশ কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সেই তালিকাত কোন কোন জিলাৰ নাম আছে আমি আপোনালোকক দেখুৱাম সেই তালিকা আমি ডেস্কলৈ উভতি আহিবলৈ চেষ্টা কৰিছোঁ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা যিহেতু ইয়েল্ল' এলার্ট জাৰি কৰিছে সাতখনকৈ জিলাত ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু সেই জিলাসমূহৰ ভিতৰত প্ৰথমতে লক্ষীমপুৰ জিলাৰ নাম উল্লেখ আছে আৰু ইয়াত দেখুৱাইছো প্ৰথমতে লক্ষীমপুৰ জিলাৰ নাম উল্লেখ আছে লক্ষীমপুৰত দুদিনৰ বাবে এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ ইয়েল্ল' এলার্ট জাৰি কৰা হৈছে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং ভেৰি লাইকলি এট আইছলেটেড প্লেচেছ বুলি ইয়াত উল্লেখ কৰা হৈছে এয়া হৈছে লক্ষীমপুৰ দুদিনৰ বাবে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বাকীকেইদিন ন' ৱাৰ্নিং বুলি উল্লেখ কৰা হৈছে লক্ষীমপুৰৰ পাছতে আছে ধেমাজি ধেমাজি জিলাতো লক্ষীমপুৰ সদৃশ দুদিনৰ বাবে ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই যোৰহাটত আজিৰ দিনটো ন' ৱাৰ্নিং বুলি উল্লেখ কৰা আছিল যদিও কাইলৈ ইয়েল্ল' এলার্ট জাৰি কৰিছে কাইলৈ যোৰহাটত ধুমুহা বৰষুণৰ আশংকা বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা প্ৰকাশ কৰা হৈছে যোৰহাটৰ পাছত মাজুলী আছে মাজুলীত আজিৰ দিনটো ন' ৱাৰ্নিং বুলি উল্লেখ কৰিছে আৰু কাইলৈ দিনটো ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই শিৱসাগৰত আজিৰ দিনটোত ন' ৱাৰ্নিং বুলি উল্লেখ কৰা হৈছে আৰু কাইলৈ ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে শিৱসাগৰতো বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে ইয়াত থাণ্ডাৰষ্টৰ্ম বুলি উল্লেখ কৰা হৈছে থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং বুলি উল্লেখ কৰা হৈছে শিৱসাগৰতো ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই চৰাইদেউত ন' ৱাৰ্নিং বুলি উল্লেখ কৰা হৈছে ডিব্ৰুগড়ত দুদিনৰ বাবে ইয়েল্ল' এলার্ট জাৰি কৰা হৈছে আজি আৰু কাইলৈৰ বাবে ডিব্ৰুগড়ত ইয়েল্ল' এলার্ট জাৰি কৰা হৈছে ন' ৱাৰ্নিং বাকীকেইদিন ন' ৱাৰ্নিং বুলি উল্লেখ কৰা হৈছে আৰু আজি আৰু কাইলৈ থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং ভেৰি লাইকলি আইছলেটেড প্লেচেছ বুলি উল্লেখ কৰা হৈছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ যিটো আশংকা প্ৰকাশ কৰা হৈছে তাৰ পাছতে আছে তিনিচুকীয়া জিলা তিনিচুকীয়া জিলাতো দুদিনৰ বাবে ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে গতিকে সাৱধান হওক কিয়নো এই সাতখনকৈ জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েল্ল' এলার্ট জাৰি কৰিছে কালিৰ দিনটো নখনকৈ জিলাত ইয়েল্ল' এলার্ট জাৰি কৰাৰ পাছতে বিভিন্ন ঠাইত বতৰ সেমেকা হোৱা দেখিবলৈ পোৱা গৈছিল আৰু আজিৰ দিনটোত এই সাতখনকৈ জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েল্ল' এলার্ট জাৰি কৰিছে ইয়াত বতৰ বিজ্ঞান কেন্দ্ৰৰ নতুন তালিকা আজিৰ দিনটোত বতৰ বিজ্ঞান কেন্দ্ৰৰ নতুন তালিকা প্ৰকাশ কৰিছে লক্ষীমপুৰ ধেমাজি যোৰহাট মাজুলী শিৱসাগৰত ইয়েল্ল' এলার্ট জাৰি কৰিছে ডিব্ৰুগড় আৰু তিনিচুকীয়াতো ইয়েল্ল' এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই সাতখনকৈ জিলাত বতৰ বিজ্ঞান কেন্দ্ৰই ইয়েল্ল' এলার্ট জাৰি কৰিছে গতিকে সাৱধান হওক আগন্তুক 24 ঘণ্টা হ'ব পাৰে ভয়াবহ ধুমুহা বৰষুণৰ লগতে যিহেতু বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে ঘৰৰ বাহিৰ হওঁতে সাৱধান হওক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সাৱধানে ঘৰৰ বাহিৰ হ'বলৈ আহ্বান জনোৱা হৈছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰাও সাৱধান বাণী জাৰি কৰা হৈছে আৰু আজি আমি আপোনালোকক দেখুৱাইছো ৰাজ্যিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এখন তালিকা প্ৰকাশ কৰা হৈছে এই সাতখনকৈ জিলা ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে আমি প্ৰথমৰ পৰা আপোনালোকক দেখাবলৈ বিচাৰিছো লক্ষীমপুৰত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে ধেমাজিত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে যোৰহাটত কাইলৈ দিনটোত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে মাজুলীত কাইলৈ দিনটোত বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে শিৱসাগৰত কাইলৈ দিনটোত বজ্ৰপাতৰ আশংকা বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে
ইয়ার পাছতে আছে ডিব্ৰুগড় ডিব্ৰুগড়ত দুদিনৰ বাবে ইয়েলো এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই দুদিনৰ বাবে দুদিন বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰা হৈছে আজিও যেটো এলার্ট জারি কৰিছিল বতৰ বিজ্ঞান কেন্দ্ৰই তিনিচুকীয়া দুদিনৰ বাবে ইয়েলো এলার্ট জারি কৰিছে বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আজি দিনটোতে নতুন তালিকা প্ৰকাশ কৰা হৈছে আৰু যেহেতু ইয়ার পাছতে বতৰ বিজ্ঞান কেন্দ্ৰ যে সাবধানবাণী জারি কৰিছিল তাৰ পাছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বতৰ হেমেকা হোৱাৰ খবৰ লাভ কৰা হৈছিল আৰু আজি দিনটোত পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰই এলার্ট জারি কৰিছে ধুমুহা বৰষুণৰ লগতে যেটো বজ্ৰপাতৰ আশংকা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে সাৱধানে থাকক কিয়নো তাপমাত্ৰা আৰু অধিক নিম্নগামী হোৱাৰ সম্ভাৱনা আছে যেহেতু ৰাজ্যত প্ৰচণ্ড শীত আৰু শীতৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা এলার্ট জারি কৰা হৈছে আগন্তুক সাতখনকৈ জিলাত ভয়াবহ হ'ব পাৰে বতৰে কাল ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা আছে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ এলার্ট জারি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই।